আজি আমি ৰিভিউ কৰিম মিটাৰ শ্ব, ঠিক আছে? তো এইটো হৈছে মোৰ মিটাৰ শ্ব, আৰু ইয়াৰ মই আনবক্সিঙৰ ভিডিঅ' ইউটিউবত দি ৰাখিছোঁ, আপোনালোকে চাব পাৰে। ইয়াৰ আজি মই ৰিভিউ কৰিম। তো ইয়াৰ কোম্পানীৰ নাম হৈছে আপোনাৰ পাৱাৰ হাউচ। ইয়াৰ ৱাৰেণ্টি আছে 1 বছৰ। তাৰপিছত ইয়াৰ স্পেচিফিকেশ্যন আপুনি চাওক। ইয়াৰ মডেল নেম নাম হৈছে PHMS 255। 255 আচলতে ব্লেডৰ চাইজ, ঠিক আছে? ব্লেডৰ চাইজ মানে 10 ইঞ্চৰ আপোনাৰ ব্লেডৰ চাইজ। 220 ভল্ট, 50 হাৰ্টছ, 6000 RPM। অ'কে, আৰু অ'কে, RPM যদি আপুনি বুজা নাই, RPM মানে তাক কোৱা হয় ৰিভলিউশ্যন পাৰ মিনিট, মানে এক পাকত 1 মিনিটত কিমান পাক ঘূৰে, মানে মেচিনটো ব্লেডখন আপোনাৰ লিখা আছে নহয় 6000 RPM। তো 1 মিনিটত এই মেচিনটো ব্লেডখনে আপোনাৰ 6000 পাক ঘূৰিব, ঠিক আছে? অ'কে, তো এই মেচিনটো মই লৈছিলোঁ আপোনাৰ industrybuying.com-ৰ পৰা। এইটো আপোনাৰ প্ৰাইচ পৰিছে মোৰ 9000 টকা, ঠিক আছে? ইয়াত এটা বস্তু নাই, মানে এইটো আপোনাৰ ইনক্লাইন কৰিব পৰা এইফালে সুবিধা নাই, মানে এইফালে বেঁকাকৈ কাটিবলৈ এনেকৈ এইটো মেচিনত সুবিধা নাই। আচলতে এটা এটা ভাল, ইয়াতকৈ যদি এইটো ভাল, ইয়াতকৈ যদি আপুনি বেছি স্পেচিফিকেশ্যন থকা বিচাৰে আপোনাৰ দাম বাঢ়ি বাঢ়ি গৈ থাকিব। আচলতে মোৰ এই ইনক্লাইনটো ইমান দৰকাৰো নাই আৰু মোৰ বাজেটো কম আছিল যিহেতু, তো মই সেইকাৰণে এইটোকে লৈ ল'লোঁ। কাৰণ মোক এটা মানে ইমাৰ্জেঞ্চি মেচিন লাগিছিল, পাছত যেতিয়া আমাৰ কাম বাঢ়িব তেতিয়া আমি লৈ থাকিম ভাল ভাল মেচিন, এতিয়া মোৰ বাজেট বেছি নাই। তো এই মেচিনটো মই ব্যৱহাৰ কৰি বেয়া পোৱা নাই, ইয়াৰ পাৰফৰ্মেঞ্চ বহুত ধুনীয়া, ঠিক আছে? মই বিনা কাৰণত তাৰিফ নাই কৰা, মোক কোনেও স্পন্সৰ কৰা নাই। এই মেচিনটো মই এটা কথা কওঁ, আপুনি যদি ল'ব বিচাৰে ল'ব পাৰে, বিশেষকৈ যদি আপোনাৰ সৰু সুৰা কাম আছে, যদি আপুনি বিভিন্ন ধৰণৰ ডিজাইনৰ কাম কৰিব বিচাৰে বা বিভিন্ন ধৰণৰ কাম কৰিব বিচাৰে, তেতিয়াহ'লে এই মেচিনটো আপোনাৰ কাৰণে অলপ অনুপযোগী। মই এইটো কোৱা নাই যে আপুনি কাটিব নোৱাৰিব, ইয়াতো টেকনিক আছে, আপুনি ইনক্লাইনো কাটিব পাৰিব, একো ডাঙৰ কথা নহয়। যদি আপোনাৰ বাজেট কম তে আপুনি মেচিনটো ল'ব পাৰে। 9000 টকাত মিটাৰ শ্ব 1 বছৰ ৱাৰেণ্টি আপুনি ক'তো নাপায়, দোকানততো পোৱা আশা বহুত কম, মানে industrybuying.com-তহে মই পাইছোঁ, মই যেতিয়া বিচাৰিছিলোঁ তেতিয়া নাপালোঁ। এতিয়া যদি ক'ৰবাত এভেইলেবল আছে তেতিয়াহ'লে মই নেজানো, ঠিক আছে? ইয়াৰ কোৱালিটি বহুত ভাল, একদম টপ ক্লাছ কোৱালিটি, আপুনি যেতিয়া ইউজ কৰিব তেতিয়া আপুনি নাভাবিব যে এইটো 9000 টকীয়া মেচিন বা কম দামী মেচিন, তেনেকুৱা আপুনি নাভাবিব। আৰু ইয়াৰ যোনবিলাক এংগুল আছে, এংগুলবিলাক পাৰফেক্ট পাইছোঁ মই, চবতকৈ ইম্পৰ্টেণ্ট কথা সেইটোৱে। কাৰণ যিহেতু মিটাৰ শ্ব আমি কেলৈ ইউজ কৰোঁ, আমি এংগুলত কাটিবলৈ কাৰণে ইউজ কৰোঁ, যদি এংগুলবিলাক পাৰফেক্ট নহয় তেতিয়াহ'লে দিগদাৰ হ'ব। আচলতে মেচিনটো এটা ডিছএডভান্টেজ আছে, বহুত ডাঙৰ ডিছএডভান্টেজ নহয়, সেইটো হৈছে নইজি, মেচিনটো নইজি। আৰু এটা এডভান্টেজ, বহুত নইজিও নহয়, অলপ নইজ কৰে। আৰু এটা ডিছএডভান্টেজ, ইনক্লাইনৰ চিষ্টেমটো নাই, আচলতে কমপ্লেইনো কৰিব নোৱাৰি যিটো আমি প্ৰাইজত প্ৰডাক্টটো কিনিছোঁ, ঠিক আছে? আৰু ইয়াত আপোনাৰ চেফটিৰ কাৰণে এখন দিয়া হৈ আছে, আৰু এখন ব্লেড আপোনাৰ লগতে আহিছে, তথাপিও ব্লেডখনৰ কোৱালিটি বেয়া নহয়, ভাল। আৰু এই মেচিনটো আপোনাৰ বেলেগ মেচিনত যদি আপুনি চায়, এই মটৰটো ডাইৰেক্ট এটা এটা গিয়াৰ বক্সৰ সৈতে ব্লেডৰ সৈতে এটেচ হৈ থাকে, কিন্তু এইটো মেচিনত তেনেকুৱা নাই, এইটো মেচিনত এটা বেল্ট আছে, ঠিক আছে? এইডাল এইটো হৈছে মটৰ, ইয়াত আপোনাৰ ব্লেড লাগি আছে, ইয়াত এডাল শ্বাফ্ট আছে, ইয়াত পুলি আছে, ইয়াত পুলি আছে, তাৰ ওপৰত এডাল বেল্ট আছে, ঠিক আছে? মই আপোনালোকক দেখাই আছোঁ বাৰু, খুলি পেলাই দেখাই আছোঁ। ইয়াত এটা স্ক্ৰু আছে, স্ক্ৰুটো খুলিলে হ'ল, আপুনি যদি মিটাৰ শ্ব ল'ব বিচাৰে তেতিয়াহ'লে মই আপোনাৰ ডেছক্ৰিপশ্যনত লিংক দি থ'ম। এইটো নেপাব পাৰে, কিন্তু ইয়াতকৈ ভাল বা এনেকুৱা ধৰণৰ কোৱালিটি মই ভাল ভাল মেচিনৰ লিংক আপোনাক দি থ'ম। এইডাল হৈছে বেল্ট, আৰু বেল্টডালৰ কোৱালিটিও ধুনীয়া, খুব ধুনীয়া, মই বেয়া পোৱা নাই, বহুত ভাল পাইছোঁ।
মই আপোনাক চলাই দেখাই আছোঁ মেচিনটো। তো এইটো হৈছে আপোনাৰ ছেফটি চুইচ, এইটো হৈছে মেইন চুইচটো। এইটো যদি মই এতিয়া প্ৰেছ কৰোঁ মেচিনটো নচলে। ধৰক কোনোবা সৰু ল'ৰা ছোৱালীয়ে সেইটো টিপি দিলে আৰু তাৰ হাতখন ইয়াত আছে, নচলে কোনো কাৰণত মেচিনটো নচলে। প্ৰথম এই ছেফটি চুইচটো টিপিব লাগিব, তাৰপিছত এই চুইচটো টিপিলেহে মেচিনটো চলিব। চবতকৈ ভাল ফিচাৰ এইটো, মইতো বহুত ভাল পাইছোঁ কাৰণ আমাৰ ঘৰত এটা ভাইটি আছে আৰু সি বহুত দুষ্ট হয়। তো এইটো বহুত জৰুৰী, কোনদিনা সি কি কৰি দিয়ে ঠিক নাই। অ'কে, তো মই এডাল লগাই লওঁ। আৰু মেচিনটো আপোনালোকে যদি লওঁ বুলি ভাবিছে তেতিয়াহ'লে ল'ব পাৰে, কোনো ইছ্যু নাই। মই ভাল পাইছোঁ, অনেষ্টলি কৈছোঁ, বহুত ধুনীয়া মেচিন। কোৱালিটি ৱাইজো ভাল, পাৰফৰ্মেঞ্চ ৱাইজো ভাল। খালি কেতিয়াবা মই এইটো মিছ কৰোঁ, তথাপিও টেকনিক লগাই মই কাটো যেনিবা, তাত কোনো কথা নাই। আৰু যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু কমেণ্ট বক্সত জনাব আপোনালোকে কিহৰ ওপৰত ভিডিঅ' চাবলৈ বিচাৰে। ঠিক আছে, মই ইয়াৰ পিছত আপোনালোক কিছুমান জব লৈ আহিম। আমি কোম্পেনীত মানে আমাৰ নিজৰ এটা কোম্পেনী ষ্টাৰ্ট কৰিছোঁ, তো সেই কোম্পেনীত আমি কি কি কাম কৰোঁ সেইবিলাকো দেখাই থাকিম। তাৰ বাহিৰেও কিছুমান মই পাৰ্চনেলি কিছুমান কিবা কিবি বনাই থাকোঁ, সেইবিলাকৰো ভিডিঅ' মই ইউটিউবত দি থাকিম, আপোনালোকে চাব পাৰিব। আৰু আজিৰ ভিডিঅ'টো ইমানেই। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।